একদম ফাঁকে ফাঁকে এইটো গছৰ পাত নহয় জানো, হিলিছে আকৌ। সেই চিধা যদি গছ সেই তাৰে আমি জীৱনৰ ভিতৰত সোমাই আছো। মানুহ সেইটোৱেতো ওলোৱাটোৱে আছে। বজালে নি চজালে পাছ কাটি পেলাই মানে বহুত গড় খোজে খোজে গৈ আছিলোঁ। যাহা গড়টো ঘপককৈ দেখি পুলি এজনৰ চকুত পৰিলে, তাৰপিছত এইটো সেইটো গড় বুলি ক'লোঁ। তাৰ বেগ লৈছোঁ, সেনেকুৱা এটা ডাঙৰ পৰা গছ এজোপা পৰিছিলে, তাত দি পেলাই আহি কৈছে তেতিয়া সি চেঁচা লৈছিলে। আপোনালোকে গুলি ফুটাইছে বাকীকেইজনে? বাকীকেইজনে ফুটাইছে, আমি আকৌ পলালোঁ আৰু। গড়টো ক'ত আছে এতিয়া? গড়টো প্ৰথম মাজতে আছে, জীৱনৰ মাজতে আছে, তাতে অৱস্থান কৰি আছে। পানী আছে নেকি? পানী চানী নাই, এনেই অকণমান বামে তলত হেৰি জুৰি টাইপৰ। তাত থাকিব পাৰে নে ওলাই যাব পাৰে? ওলাই যাব চাগে, এইখিনি পানী চানী নাই, পানীৰ কাৰণে বিচাৰি ফুৰিছে। পানী পানী নাই, এইখিনি শুকান। আপোনালোকে কথমপি প্ৰাণ ৰক্ষা পৰিছে বুলি কথম কথম দিয়া আৰু, মানে বেছি দূৰ নহয়, খুব বেছি এওঁ চকুত পৰিলে বুলি নতুবা আমাৰ কেইটা আছিল গড় এটাই দিছে। কেঁচা মাছ চেচাম ওলাইছে,